আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। প্রিয় দর্শক মণ্ডলী, আজি মই আকৌ আপোনালোকৰ ওচৰত নতুন এটা ভিডিঅ' লৈ আহিছোঁ। আৰু আজি ইনশাআল্লাহ আপোনালোকৰ ওচৰত সুন্দৰ এটা হাদিছ দাঙি ধৰিব বিচাৰোঁ। আৰু এই হাদিছটোত যিবিলাক ফাইদা বৰ্ণনা কৰা হৈছে, উল্লেখ কৰা হৈছে, ইনশাআল্লাহ আমি সকলোৱে এই হাদিছৰ ফাইদাসমূহ যাতে আমি লাভ কৰিব পাৰোঁ, ইয়াৰ ওপৰত যাতে আমল কৰিব পাৰোঁ। আৰু এই হাদিছটো হৈছে, সাত শ্ৰেণীৰ মানুহ আল্লাহৰ আৰশৰ ছায়াত স্থান পাব। ৰাসূলুল্লাহ ছাল্লাল্লাহু আলাইহি ছাল্লামে ইৰশাদ কৰিছে, সাতজন মানুহ এনেকুৱা আছে যিসকলক আল্লাহ তাআলাই সেইদিনাখন তেওঁৰ ছাদ অৰ্থাৎ আৰশৰ ছায়াত স্থান দিব। যিদিনাখন তেওঁৰ সেই ছায়াৰ বাহিৰে অইন কোনো ছা নাথাকিব, অর্থাৎ সেই দিনাখন হব কিয়ামতৰ দিনাখন। কিয়ামতৰ দিনাখন এই সাতজন লোকক আল্লাহৰ আৰশৰ ছায়াত স্থান দিব, আৰু সেই ছায়াৰ বাহিৰে কোনো স্থান নাথাকিব, সেই ছাৰ বাহিৰে কোনো উপায় নাথাকিব জিৰাবলৈ বা থাকিবলৈ। এনেকুৱা কিয়ামতৰ ভয়ানক মঞ্জৰ হ'ব। আৰু সেই কিয়ামতৰ ভয়ানক দৃশ্যসমূহ দেখাৰ পিছতো আল্লাহৰ আৰশৰ ছায়াত স্থান দিব এই সাতজন লোকক। আৰু এই সাতজন লোক কোনবিলাক আমি শুনো আহক ইনশাআল্লাহ। এক নম্বৰ, সেইজন ব্যক্তি ন্যায় বিচাৰক, শাসনকৰ্তা বাদশাহ। এক নম্বৰ, সেইজন ব্যক্তিয়ে যিয়ে ন্যায় বিচাৰ কৰে, শরিয়ত মোতাবিক শুদ্ধ বিচার করে, সেইজন ব্যক্তিয়ে আরশর ছায়াত স্থান পাব। দুই নম্বর, সেইজন যুবক যার সময় সদায় আল্লাহর ইবাদতর মাজেরে অতিবাহিত করে। দুই নম্বর, সেইজন যুবক, যিজন যুবকে সকল সময়তে আল্লাহর ইবাদতর মাজেরে দিনবর অতিবাহিত করে, গোটাই দিন আল্লাহর ইবাদত করে থাকে, সেই ব্যক্তিজনক, সেইজন যুবকক আল্লাহ তাবারক তালাই কিয়ামতৰ দিনাই আল্লাহর আরশৰ ছায়াত স্থান দিব। তৃতীয় অর্থাৎ তিন নম্বর ব্যক্তি, সেইজন যার অন্তর সদায় মসজিদৰ লগত লাগি থাকে, যিজন ব্যক্তিয়ে মসজিদ আবাদ করে, মসজিদক চোৱা চিতা কৰে, মসজিদৰ লগত তাল্লুক ৰাখে, সম্পৰ্ক ৰাখে সকলো সময়তে, এই ব্যক্তিকো আল্লাহ তাবাৰক তাআলা কিয়ামতৰ দিনাখন আল্লাহৰ আৰশৰ ছায়াত স্থান দিব। চাৰি নম্বৰ, সেই দুজন লোক যিসকলৰ মহব্বত একমাত্ৰ আল্লাহৰ সন্তুষ্টিৰ বাবেহে হয়। চাৰি নম্বৰ, সেই ব্যক্তি অৰ্থাৎ সেই দুজন লোক যিসকলৰ মহব্বত একমাত্ৰ আল্লাহৰ সন্তুষ্টিৰ বাবেহে হয়। যদি আপুনি বা মই কাৰোবাক ভাল পাইছোঁ আল্লাহৰ বাবে ভাল পাম, যদি কোনোবাই মহব্বত কৰিছে, কাৰোবাক মহব্বত কৰিছে, তেনেহ'লে আল্লাহৰ বাবে মহব্বত কৰা ব্যক্তিসকলক আল্লাহ তাবাৰক তাআলাই কিয়ামতৰ দিনাখন আল্লাহৰ আৰশৰ ছায়াত স্থান দিব। আৰু দুনিয়াৰ কোনো উদ্দেশ্য নাথাকে, কাৰণ কোনোবা ব্যক্তিয়ে মহব্বত কৰে টকা পইচাৰ আশাত মহব্বত কৰে, কিছুমান ব্যক্তিয়ে মহব্বত কৰে তেওঁ সন্মান পোৱাৰ বাবে মহব্বত কৰে, আৰু তেওঁলোকৰ উদ্দেশ্য থাকিব লাগিব একমাত্ৰ আল্লাহৰ বাবে মহব্বত কৰা। যদি তেওঁলোকে ৰিষ্টা খতম কৰিছে আল্লাহৰ বাবে কৰিছে, যদি মহব্বত কৰিছে আল্লাহৰ বাবে মহব্বত কৰিছে, তেনেহ'লে তেনেকুৱা ব্যক্তিক আল্লাহ তাবাৰক তাআলা আল্লাহৰ আৰশৰ ছায়াত স্থান দিব। পাঁচ নম্বৰ, সেই ব্যক্তি যাক কোনো উচ্চ ধুনীয়া সুন্দৰী নাৰীয়ে নিজৰ ফালে আকৃষ্ট কৰে আৰু তেওঁ স্পষ্টকৈ কৈ দিয়ে যে মই আল্লাহক ভয় কৰোঁ। পাঁচ নম্বৰ, সেইজন ব্যক্তি, যিজন ব্যক্তিক কোনো সুন্দৰী মহিলাই যদি জিনাহৰ কামৰ ফালে
মাতে, তেনেহলে সেইজন ব্যক্তিয়ে স্পষ্টকৈ কৈ দিয়ে যে মই আল্লাহক ভয় কৰোঁ। অৰ্থাৎ 5 নম্বৰ, সেইজন ব্যক্তি যদি কোনোবা ব্যক্তিক এজনী ধুনীয়া মহিলাই বা সুন্দৰী মহিলাই বেয়া কামৰ ফালে, জিনাহৰ কামৰ ফালে যদি মাতে আৰু সেই ব্যক্তিজনে যদি কয় যে মই আল্লাহক ভয় কৰোঁ, মই সেই কামত কেতিয়াও যাব নোৱাৰোঁ, এনেকুৱাকৈ কোৱা ব্যক্তিক আল্লাহ তাবাৰক তাআলাই আল্লাহৰ আৰশৰ ছায়াত স্থান দিব। অৰ্থাৎ এনেদৰে কোনো পুৰুষে যদি ছোৱালীক বা মহিলাসকলক মাতে আৰু সেই ছোৱালীয়ে যদি বা মহিলাজনীয়ে যদি কয় মই আল্লাহক ভয় কৰোঁ, সেইবিলাককো আল্লাহৰ আৰশৰ ছায়াত স্থান দিব। 6 নম্বৰ, যি ব্যক্তিয়ে দান খাইৰাত দান কৰে আৰু এনেকুৱাকৈ গোপনীয় হিচাপে কোনো ব্যক্তিয়ে দেখা নোপোৱাকৈ দান খাইৰাত কৰে, তেওঁ এনেকুৱাকৈ গোপনীয় হিচাপে দান খাইৰাত কৰিছে যে তেওঁ সৌহাতে দান কৰিছে বা সৌহাতে গম পোৱা নাই যে মই কিমানখিনি টকা দান খাইৰাত কৰিছোঁ। এনেকুৱাকৈ গোপনীয়াকৈ দান খাইৰাত কৰা ব্যক্তিক আল্লাহ তাবাৰক ওয়া তাআলাই তেওঁৰ কিয়ামতৰ দিনাখন আৰশৰ ছায়াত স্থান দিব। 7 নম্বৰ, সেই ব্যক্তি যিয়ে গোপনে আল্লাহৰ জিকিৰ কৰি থাকে, 7 নম্বৰ, সেইজন ব্যক্তি যিয়ে সকলো সময়তে আল্লাহৰ জিকিৰ আজকাৰ কৰি থাকে, এনেকুৱা ব্যক্তিকো আল্লাহ তাবাৰক ওয়া তাআলাই কিয়ামতৰ দিনাখন আৰশৰ ছায়াত স্থান দিব। আমি আকৌ শুনো আহক ইনশাল্লাহ। আৰু এই 7টা গুণ যাতে আমাৰ সকলোৰ ভিতৰত যাতে আহি যায় তাৰ কাৰণে আমি সকলোৱে যাতে চেষ্টা কৰোঁ মানিবলৈ ইনশাল্লাহ। প্ৰথমটো হৈছে ন্যায় বিচাৰক বাদশাহ, শাসনকৰ্তা, যিয়ে সঠিক বিচাৰ কৰে, শুদ্ধ বিচাৰ কৰে, এনেকুৱা বাদশাহক আল্লাহ তাবাৰক তাআলাই আৰশৰ ছায়াত স্থান দিব। 2 নম্বৰ, সেই যুৱক যাৰ সকলো সময়ত আল্লাহৰ ইবাদতৰ মাজেৰে অতিবাহিত কৰে, গোটেই দিন আল্লাহৰ ইবাদতৰ মাজেৰে অতিবাহিত কৰে, সেইজন যুৱকক আল্লাহ তাবাৰক ওয়া তাআলাই তেওঁৰ আৰশৰ ছায়াত স্থান দিব। তৃতীয়, যাৰ অন্তৰ সদায় মছজিদৰ লগত লাগি থাকে, অৰ্থাৎ যাৰ অন্তৰ, যিজন ব্যক্তিৰ অন্তৰ সকলো সময়তে মছজিদৰ লগত তাল্লুক থাকে, মছজিদৰ লগত সম্পৰ্ক থাকে, মছজিদক ভাল পায়, মছজিদত আবাদ কৰে, সেই ব্যক্তিক আল্লাহ তাবাৰক তাআলাই আল্লাহৰ আৰশৰ ছায়াত স্থান দিব। 4 নম্বৰ, সেই দুজন লোক যদি দুজনৰ ভিতৰত মহব্বত হৈছে তেনেহ'লে আল্লাহৰ বাবে মহব্বত কৰিছে, আৰু যদি তেওঁ সম্পৰ্ক ছেদ কৰিছে, অৰ্থাৎ কাৰোবাক বেয়া পাইছে বা ৰিষ্টা খতম কৰিছে, তেনেহ'লে আল্লাহৰ বাবে খতম কৰে, যদি ভাল পায় মহব্বত কৰে, আল্লাহৰ বাবে মহব্বত কৰে, তেনেকুৱা ব্যক্তিক আল্লাহ তাবাৰক তাআলা তেওঁৰ আৰশৰ ছায়াত স্থান দিব। 5 নম্বৰ, সেই ব্যক্তি যাক সুন্দৰী মহিলাসকলে জিনাহৰ কামৰ ফালে, বেয়া কামৰ ফালে যদি মাতা হয় আৰু সেই ব্যক্তিয়ে যদি স্পষ্টকৈ কৈ দিয়ে যে মই আল্লাহক ভয় কৰোঁ, মই তোমাৰ লগত এনেকুৱা কৰ্ম কৰিব নোৱাৰোঁ, কুকৰ্ম কৰিব নোৱাৰোঁ, এনেকুৱাকৈ কোৱা ব্যক্তিক আল্লাহ তাবাৰক তাআলাই আৰশৰ ছায়াত স্থান দিব। 6 নম্বৰ, সেই ব্যক্তি যি ব্যক্তিয়ে দান খাইৰাত কৰে গোপনীয়াকৈ, কোনো ব্যক্তিয়ে গম নোপোৱাকৈ দান খাইৰাত কৰে, আজিতো আমাৰ সমাজত বহুত ব্যক্তিয়ে দান খাইৰাত কৰে, মানুহক কৈ ফুৰে যে মই ইমান টকা, মই ইমানখিনি দান খাইৰাত কৰিছোঁ, কিয় কৈ ফুৰে, মানুহে তেওঁক দানশীল বুলি কয়, সেইবাবেহে তেওঁলোকে দান কৰে, কিন্তু তেওঁলোকে গোপনীয়া হিচাপত দান নকৰে। সেইকাৰণে আমি সকলোৱে ইনশাল্লাহ যিসকল ব্যক্তিয়ে দান খাইৰাত কৰে, সহায় কৰে গোপনীয়াকৈ, কোনোৱে গম নোপোৱাকৈ, যাতে আমি দান খাইৰাত কৰোঁ, সহায় কৰোঁ। 7 নম্বৰ, সেই ব্যক্তি যিয়ে সকলো সময়তে আল্লাহৰ জিকিৰ আজকাৰ কৰি থাকে, অৰ্থাৎ আল্লাহৰ জিকিৰত মজগুল হৈ থাকে, তেনেকুৱা ব্যক্তিক আল্লাহ তাবাৰক তাআলা তেওঁৰ আৰশৰ ছায়াত স্থান দিব। তো আমি যাতে এই
সাতটা গুণ আমার জীবনত যাতে আহি যায়, আর আমি প্রত্যেকজনে যাতে চেষ্টা করো যাতে সেই ভয়ঙ্কর দৃশ্যর দিনাখন, অর্থাৎ ভয়ঙ্কর ভয়ঙ্কর আজাবর সন্মুখীন হওয়ার পর যাতে আমি এই সাতটা গুণ আমার ভিতরত আহি যায়, আর যদি এই সাতটা গুণ আমার ভিতরত থাকি যায় তেনেহলে আমি সেই দিনাখন আল্লাহর আরশর ছায়াত স্থান পাম ইনশা আল্লাহ। তো আমি সকলোৱে যাতে এই কথাখিনিৰ ওপৰত আমল কৰিবলৈ চেষ্টা কৰোঁ।